নমস্কাৰ তোমালোকক এডোজনলৈ স্বাগতম জনাইছোঁ আজিৰ পৰা আমি দশম শ্ৰেণীৰ গণিত এটা নতুন পাঠ আৰম্ভ কৰিম পাঠটোৰ নাম হৈছে ত্ৰিভুজ তোমালোকৰ কিতাপৰ ষষ্ঠ অধ্যায় ইয়াৰ আগতে তোমালোকৰ কিতাপৰ স্থানাংক জামিতি পাঠটো টিকুণমিটি পৰিচয় আৰু টিকুণমেটি প্ৰয়োগ নামৰ পাঠটো সম্পূৰ্ণভাৱে শেষ কৰিলোঁ যিসকলে চাব বিচৰা সেই পাঠকেইটা ওপৰ আই বটনত আৰু তলত ডেছক্ৰিপশ্যনত লিংক পাবা সেই পাঠকেইটাও চাব পাৰা আজি আমি আৰম্ভ কৰিবলগীয়া পাঠটোৰ নাম হৈছে ত্ৰিভুজ এই পাঠটো হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফালৰ পৰা অতি ইম্পৰ্টেণ্ট পাঠ সেয়েহে এই ভিডিঅ'বোৰ তোমালোকে প্ৰথমৰ পৰা মন্দিৰ চাবা আৰু মন্দিৰ চালে ধুনীয়াকৈ সকলোৱে বুজি পাবা তেন্তে আহা আজি আমাৰ ক্লাছটো আৰম্ভ কৰোঁ এতিয়া ত্ৰিভুজৰ বিষয়ে তোমালোকে নৱম শ্ৰেণীটো পঢ়ি আহিছা বা তাৰ আগৰ শ্ৰেণীবোৰতো পঢ়ি আহিছা এতিয়া দশম শ্ৰেণীটো আমি ত্ৰিভুজৰ বিষয়ে পঢ়িব লাগিব আৰু ইয়াত পাঠটো আমি প্ৰথমৰ পৰা ভালকৈ পঢ়িব লাগিব কাৰণ ইয়াত কনচেপ্টবোৰ অকণমান হাই লেভেলত পঢ়িবলৈ পাম আৰু এই পাঠটো বহুতে বহুত ছাত্ৰ ছাত্ৰী ইয়াত দশম শ্ৰেণীত এই পাঠটো বেয়া পায় বা ভাল মানে কৰিবলৈ অসুবিধা পায় অংগবোৰ তোমালোকে যদি ভালকৈ ভিডিঅ'বোৰ প্ৰথমবাৰ ফ'ল' কৰা তোমালোকৰ কোনো ধৰণৰ অসুবিধা নালাগে কিন্তু ভিডিঅ'বোৰ প্ৰথমবাৰ চাবা আৰু কনচেপ্টবোৰ কেলৈ হৈছে সেইটো বুজিবলৈ চেষ্টা কৰিবা এতিয়া আমি অলৰেডি জানোৱেই ট্ৰিভু মানে কি ত্ৰিভুজ মানে সকলোৱে পঢ়িয়ে আহিছা তিনিডাল বাহুৱে আগুৰা এটা বন্ধৰ ক্ষেত্ৰকে কি বুলি কয় ত্ৰিভুজ বুলি কয় ত্ৰিভুজৰ যদি সংজ্ঞাটো সোধে কি তিনিডাল বাহুৱে তিনিডাল বাহুৱে আগুৰা বন্ধ ক্ষেত্ৰটোকে ক্ষেত্ৰকে ত্ৰিভুজ বোলে তেন্তে তিনিডাল বাহু লগ লাগি যিটো বন্ধক্ষেত্ৰ সৃষ্টি হ'ব সেইটোকে কি বুলি কয় ত্ৰিভুজ বোলে সেইটো বিষয়ে তোমালোকে সৰু শ্ৰেণীৰ পৰা পঢ়ি আহিছা ত্ৰিভুজত তিনিডাল বাহু থাকে তেন্তে আৰু কি থাকে তেন্তে তিনিটা শীৰ্ষ বিন্দু থাকে হয়নে ত্ৰিভুজত তিনিডাল বাহু থাকে আৰু তিনিটা কি থাকে শীৰ্ষ বিন্দু থাকে আৰু তোমালোকে এইটো ত্ৰিভুজৰ কিছুমান বেছিক ধৰ্মবোৰৰ বিষয়েও পঢ়ি আহিছা তাৰ ভিতৰত এটা কি ত্ৰিভুজৰ তিনিটা অন্তঃকোনৰ সমষ্টি কিমান এশ আশী টিকি তিনি ত্ৰিভুজত তিনিটা শিখ বিন্দু থাকে তিনিডাল বাহু থাকে সেইবোৰ বিষয়ে পঢ়ি আহিছা এতিয়া তাৰপিছত তোমালোকে ত্ৰিভুজৰ প্ৰকাৰৰ বিষয়েও পঢ়ি আহিছিলা হ'লেও মই ত্ৰিভুৰ প্ৰকাৰৰ বিষয়ে থুলমূলকৈ আলোচনা কৰি দিছোঁ পাহটোত প্ৰয়োজন হ'বলগীয়া ত্ৰিভুজৰ পকাবোৰৰ বিষয়ে এতিয়া নেক্সটটো চোৱা ত্ৰিভুজৰ প্ৰকাৰ মানে কেনে কেনেধৰণৰ ত্ৰিভুজ আমি পাওঁ বা পুহিব লাগে ত্ৰিভুজৰ পকা বুলি ক'লে সাধাৰণতে ত্ৰিভুজবোৰক দুটাই প্ৰকাৰে ভাগ কৰিব পাৰি এটা হৈছে বাহু হিচাপে আনটো হৈছে কোন হিচাপে ধৰি লোৱা মই প্ৰথমটো চাইছোঁ বাহু হিচাপে বাহু হিচাপেনো কেনেকৈ কেনেকৈ ভাগ কৰিব পাৰি বাহু হিচাপে বাহু হিচাপে যদি মই চাওঁ বাহু হিচাপে চাব গ'লে যদি এটা ত্ৰিভুজক গোটেই তিনিডাল বাহু সমান হয় তেন্তে তেনে ত্ৰিভুজক কয় সমবাহু ত্ৰিভুজ তেনেহ'লে আমাৰ প্ৰথম ভাগটো কি হ'ব সমবাহু ত্ৰিভুজ বাহু হিচাপে বুলি ক'লে বাহু হিচাপে প্ৰথম ভাগটো কি সমবাহু ত্ৰিভুজ মই ডেফিনেশ্যন নিলিখাওঁ তোমালোকৰ কথাখিনি জাষ্ট এবাৰ মনত পেলাই দিছোঁ সমবাহু ত্ৰিভুজ মানে কি যি ত্ৰিভুজক প্ৰত্যেকডাল বাহু এডালৰ লগত আনডাল সমান মানে গোটেই তিনিডাল বাহু পৰস্পৰ সমান ধৰি লওক এইটো এটা ত্ৰিভুজ আছে এ বি চি এইটো সমবাহু ত্ৰিভুজ বুলি কেতিয়া ক'ব যদিহে প্ৰত্যেকডাল বাহু এডাল আনডালৰ লগত সমান হয় তাৰ অৰ্থটো কি মানে এ বি পাঁচ চেণ্টিমিটাৰ হ'লে বি চিও কিমান হ'ব লাগিব পাঁচ চেণ্টিমিটাৰ আৰু এ চিও কিমান হ'ব লাগিব পাঁচ চেণ্টিমিটাৰ ধৰি লোৱা এ বি সাত চেণ্টিমিটাৰ হ'লে বি চিও হাত হ'ব লাগিব আৰু এ চি ও হাত হ'ব লাগিব যদি তেনেকুৱা হয় তেতিয়া কি বুলি ক'ব সমবাহু ট্ৰিফুজ মানে গোটেই তিনিডাল বাহু এডাল আনডাল লগত সমান নেক্সটটো হৈছে সমদ দি বাহু টিভুজ সম ডি বাহু টিভুজ এতিয়া এই নামটোতে ইয়াৰ পৰিচয়টো লুকাই আছে চোৱাচোন সমদ দি বাহু সম মানে সমান দি মানে দুডাল তেন্তে যি ত্ৰিভুজৰ দুডাল বাহু সমান হ'ব তাকে কি বুলি ক'ব সমদ্ৰি বাহু ত্ৰিভুজ ধৰি লোৱা এটা ত্ৰিভুজ আছে এই ত্ৰিভুজটো ধৰি লোৱা দুডাল বাহু সমান ধৰি লোৱা এইডাল বাহুৰ লগত এইফালে এ বাহুডাল সমান নাম দিছোঁ এ বি চি ইয়াত যিকোনো দুডাল বাহু সমান হ'ব পাৰে ইয়াত কথা নাই এই দুডালেই হ'ব লাগিব এইডাল লগত এইডালো সমান হ'ব পাৰে এইডাল লগত এইডালো সমান হ'ব পাৰে মাত্ৰ মা মাত্ৰ কথাটো চাবা যদি যিকোনো দুডাল বাহু সমান হয় তেতিয়া কি বুলি ক'ব সমদ্ৰি বাহু ত্ৰিভুজ বুলি ক'ব তেন্তে এইটো এটা কি এ বি চি এটা সমদ্ৰি বাহু ট্ৰিভুজ কাৰণ ইয়াত এ বি বাহুডালৰ লগত এ চি বাহুডাল সমান আৰু তোমালোকে সমদি বাহু ত্ৰিভুজৰ ধৰ্ম বিষয়েও নৱম শ্ৰেণীত পঢ়ি আহিছে সমদী বাহু ত্ৰিভুজৰ এটা জনপ্ৰিয় ধৰ্ম বা ইম্পৰ্টেণ্ট ধৰ্ম কি সমদ্বি বাহু ত্ৰিভুজৰ সমান বাহুৰ বিপৰীতে থকা কোনবোৰ সমান হয় ইয়াত সমান বাহু মই কোন দুডাল লৈছোঁ এডাল লৈছোঁ এ বি এডাল লৈছোঁ এ চি তেন্তে এ বিপৰীতে থকা কোন কোনটো এ বি এডাল বাহু তাৰ বিপৰীতে কোনটো কোন আছে চি আৰু এ চিৰ বিপৰীতে থকা কোন কোনটো বি এ বি বাহুৰ বিপৰীতে থকা কোন কোনটো চি আৰু এ চি বাহু বিপৰীতে থকা কোন কোনটো বি তেন্তে সমদ্ৰি বাহু ট্ৰিভুজৰ সমান বাহুৰ বিপৰীতে থকা কোনবোৰ সমান হয় মানে এংগুল বি ৰত এংগুল চি সমান হ'ব যদিহে টিভুজ এ বি চিৰ এ বি ই জোকেলটো এ চি হয় কি ক'লোঁ এ বি ই জোকেলটো এ চি হয় তেন্তে এ বিপৰীতে থকা কোন মানে চি আৰু এ চিৰ বিপৰীতে থকা কোন বি এই দুটা সমান হ'ব ইয়াৰ উল্টাটোও হয় ওল্টাটো কি যদিহে এটা ট্ৰিভুজৰ যিকোনো দুটা কোন সমান হয় তেন্তে কোন দুটা বিপৰীতে থকা বাহু দুডাল সমান হ'ব ঠিক আছে এইবোৰ বিষয়ে তোমালোকে নৱম শ্ৰেণীত পঢ়ি আহিছিলা ত্ৰিভুজ পাঠত তাৰপাছতে আৰু এটা ট্ৰিবুজৰ পকা আছে বিষম বাহু টিভজ বিষম নামতে গোটেই তাৰ পৰিচয়টো সোমাই আছে যদি বাহুবোৰৰ জোখটো সমান নহয় তেতিয়া কি বুলি ক'ব বিষম বাহু টিভুজ বিষম বাহু ট্ৰিবুজ যদি বাহুবোৰৰ জোখটো সমান নহয় ধৰি লোৱা যি টি এনেকুৱা আছে ধৰি লোৱা এডাল আছে পাঁচ চেণ্টিমিটাৰ এডাল আছে ছয় চেণ্টিমিটাৰ এডাল আছে সাত চেণ্টিমিটাৰ ইয়াত বাহুবোৰ জোখটো সমান হৈছে নি ধৰি লওক না হোৱা তেন্তে এইটো কি হ'ব এটা বিষম বাহু ট্ৰিভুজ হ'ব তেন্তে আমি গম পালোঁ ত্ৰিভুৰ প্ৰকাৰত প্ৰথমতে আমি চাইছোঁ বাহু হিচাপে বাহু হিচাপে এটা ভাগ কৰিব পাৰি সমবাহু ত্ৰিভোজ মানে যিবোৰ ত্ৰিভুৰ প্ৰত্যেকডাল বাহু এডালে আন এডাল আনডালৰ লগত সমান সমদ্বি বাহু ত্ৰিভোজ মানে সম দ্বি মানে দুডাল বাহু সমান হ'ব লাগিব আৰু বিষম বাহু ত্ৰিভোজ মানে কি গোটেই তিনিডাল বাহু অসমান হ'লে কি বুলি ক'ব বিষম বাহু ত্ৰিভুজ আৰু এটা আছে কোন হিচাপে ত্ৰিভুজৰ প্ৰকাৰ আৰু এটা কি আছে এইখিনি নোট কৰি ল'ব আৰু ভিডিঅ'টো প'ষ্ট কৰি আৰু এটা হৈছে কোন হিচাপে আমি বাহু হিচাপে ট্ৰিভুজক কেনেকৈ ভাগ কৰে তিনিটা ভাগত ভগাই গম পালোঁ এতিয়া কোন হিচাপে চোৱা তোমালোকে ডেফিনেশ্যন নালাগে বস্তুখিনি গম পালেই হ'ল কোন হিচাপে কোন হিচাপেও তোমালোকে পঢ়ি আহিছা প্ৰথম কি কয় একদম জনপ্ৰিয় এটা টিভুজ আছে তোমালোকে চবতে ইউজ কৰাই সেইটো টিভুজ সেইটো ট্ৰিভুজ কি সমকুণী টিভুজ সমগুণি টিভুজ টি টিকুনুমিটিটো ইউজ হয় বা বেলেগ পাটবৰ্ডো ইউজ হয় সমকুণী টিভুজ মানে কি তেন্তে যদি এটা টিভুজৰ এটা কোন যদি এটা ট্ৰিভুজৰ এটা কোন কিমান হ'ব লাগিব নাইণ্টি ডিগ্ৰী হয় ধৰি লোৱা এইটো এটা ট্ৰিভুজ আছে ইয়াৰ ধৰি লোৱা এই কোনটো নাইণ্টি ডিগ্ৰী নাইণ্টি ডিগ্ৰী এনে এনেদৰে উপস্থাপন কৰে তোমালোকে জানা এইটো দিয়া মানে কি নাইণ্টি ডিগ্ৰী তেনেহ'লে এইটো কি বুলি ক'ব সমকোণী টিভুজ বুলি ক'ব তেন্তে কোন হিচাপে প্ৰথম ভাগটো হ'ল সমকোণী ত্ৰিভুজ মানে ইংলিছত ক'ব গ'লে ৰাইট এংগুল ট্ৰাইংগল এইটো কেতিয়া এটা টিভুজে সমকোণী ত্ৰিভুজ বুলি কয় যদিহে এটা কোণ নাইণ্টি ডিগ্ৰী হয় ছবিটো এনেকুৱা ধৰণৰ হয় হয়নে তেন্তে সমকোণী ত্ৰিভুজ মানে গম পালোঁ তাৰপৰা হ'ল সূক্ষ্মকোণী স্থূল কোণী ত্ৰিভুজ স্থূলকোণী ট্ৰিভুজ ইয়াত ধৰি লোৱা এ বি চি ট্ৰিভুজটোৰ নাম এ বি চি তেন্তে ইয়াত এংগুল বিটো কিমান হৈছে নাইণ্টি ডিগ্ৰী হৈছে নাইণ্টি ডিগ্ৰী বুলি মই আঁকিছোঁ এতিয়া ষ্টুলকণী ট্ৰিভুজ মানে কি এতিয়া চোৱা ষ্টুলকোণী ট্ৰিভুজ যদিহে ট্ৰিভুজটোৰ যিকোনো এটা কোণ নাইণ্টি ডিগ্ৰীতকৈ ডাঙৰ হয় নাইণ্টি ডিগ্ৰী হ'লে কি বুলি কয় সমকোণী ট্ৰিভুজ আৰু নাইণ্টি ডিগ্ৰীতকৈ যদি ডাঙৰ হৈ যায় তেতিয়া কি বুলি কয় স্থুলকোণী ট্ৰিভুজ যিকোনো এটা কোণ ধৰি লোৱা এনেকুৱা ধৰণৰ এটা ট্ৰিভুজ আছে ইয়াত এই কোনটো চোৱাচোন এই কোনটো ইয়াৰ পৰা এনেকৈ লম্বভাৱে থকা এটা নাইণ্টি ডিগ্ৰী হ'লহেঁতেন কিন্তু লম্বতকৈ বেছিকৈ গৈছে দেখিছেনে মানে এইটো নাইণ্টি ডিগ্ৰীতকৈ বেছি কোন হ'ব কথাটো বুজি পাইছা নাই ইয়াত এনেকৈ এটা লম্ব আছে বুলি কল্পনা কৰাচোন তেতিয়া সেইডোখৰলৈকে নাইণ্টি হ'লহেতেন কিন্তু তাৰপাছতো গৈছে কোনটো মানে কোনটো আৰু বাঢ়ি গৈছে এইটো ইয়াৰ পৰা ইয়ালৈকে আছে মানে এইটো নাইণ্টি ডিগ্ৰীতকৈ বেছি ডাঙৰ কোন তেন্তে এই ট্ৰিভুজটো তেতিয়া কি বুলি ক'ব স্থূল কোণি ট্ৰিভুজ বুলি ক'ব ইয়াত মই কি লৈছোঁ এংগুল বি টো গেটাৰ ডেন নাইণ্টি ডিগ্ৰী লৈছোঁ এইডাল চিনৰ কি চিন কয় জানা নাই গেটাৰ দেন কাটকৈ গেটাৰ দেন নাইণ্টি ডিগ্ৰীতকৈ ইয়াত এংগুল বিটো কাটকৈ ডাঙৰ নাইণ্টি ডিগ্ৰীকৈ ডাঙৰ বুলি লৈছোঁ আৰু এটা আছে কোণৰ প্ৰকাৰ কোনৰ কোণৰ কোন হিচাপে আৰু এটা ত্ৰিভুজৰ প্ৰকাৰ আছে সেইটো হৈছে সূক্ষ্মকুণী ত্ৰিভুজ সূক্ষ্মকুণী ত্ৰিভুজ কাক কয় সূক্ষ্মকণি ত্ৰিভুজ হ'ব হ'লে প্ৰত্যেকটো কোন ত্ৰিভুজটোত তিনিটা কোন থাকিব প্ৰত্যেকটো কোন নাইণ্টি ডিগ্ৰীতকৈ সৰু হ'ব লাগিব এটা কোন নাইণ্টি ডিগ্ৰীতকৈ হোৱা বুলি ক'লে নহ'ব ইয়াতো চাব পৰা ইয়াত এইটো কোন নাইণ্টি ডিগ্ৰীতকৈ সৰু হ'ব এইটো কোন নাইণ্টি ডিগ্ৰীতকৈ সৰু হ'ব তেন্তে এইটো সুস্থুলকণী সূক্ষ্মকণী টিভো নকয় এইটো কি বুলি ক'ব স্থুলকণী বুলি ক'ব কাৰণ তাত এটা কোন নাইণ্টি ডিগ্ৰীতকৈ ডাঙৰ আছে তেন্তে সূক্ষ্মকণী হ'ব হ'লে কি হ'ব লাগিব গোটেই তিনিটা কোন নাইণ্টি ডিগ্ৰীতকৈ হ'ব লাগিব কথাটো বুজি পাইছানে গোটেই তিনিটা কোন ধৰি লওক এনেকুৱা ধৰণৰ এটা টিউ হেৰি আছে এইটো এ বি ইয়াত চি ইয়াত এ বি চি ইয়াত তিনিটা গুণ আছে এংগুল এ কমা এংগল বি কমা এংগল চি এই তিনিটা কোন আছে গোটেই তিনিটা কোন নাইণ্টি ডিগ্ৰীতকৈ লেচ হ'ব লাগিব এটা হ'লে নহ'ব গোটেই তিনিটা এ টু নাইণ্টি ডিগ্ৰীতকৈ সৰু হ'ব লাগিব বি টু নাইণ্টি ডিগ্ৰীতকৈ হ'ব লাগিব আৰু চি টো নাইণ্টি ডিগ্ৰীতকৈ সৰু হ'ব লাগিব তেতিয়া কি কোন বুলি ক'ব কি ত্ৰিভুজ বুলি ক'ব সূক্ষ্মকোণী ত্ৰিভু বুলি ক'ব সূক্ষ্মকণী সূক্ষ্মকোণী ত্ৰিভুজ বুলি ক'ব তেন্তে আমি ত্ৰিভুজৰ প্ৰকাৰ বাহু হিচাপেও গম পালোঁ আৰু কোন হিচাপে গম পালোঁ কোন হিচাপে কি সমকোণী ত্ৰিভুজ যদিহে যিকোনো এটা কোন নাইণ্টি ডিগ্ৰী হয় স্থুলকোণী ত্ৰিভু যদিহে যিকোনো এটা কোন নাইণ্টি ডিগ্ৰীতকৈ ডাঙৰ হয় যিকোনো এটা ইয়াত ঠিক আছে আৰু সূক্ষ্মকণি হ'লে কি হ'ব যিকোনো এটা বুলি নহয় গোটেই তিনিটা নাইণ্টি ছিক্সটি ডিগ্ৰী নাইণ্টিতকৈ সৰু হ'ব লাগিব নাইণ্টিতকৈ সৰু মানে কি হ'ব পাৰে ছিক্সটি হ'ব পাৰে ছেভেণ্টি ফাইভো হ'ব পাৰে যিকোনো ভেলু হ'ব পাৰে কিন্তু নাইণ্টিতকৈ সৰু হ'ব লাগিব ঠিক আছে এইডোখৰলৈকে তোমালোকে আশা কৰি বুজি পালা তেন্তে এইডোখৰলৈকে নোট কৰি ল'বা ইয়াৰ পাছত আমি এই দশম শ্ৰেণীত পঢ়িবলগীয়া মেইন কনচেপ্টৰ বিষয়ে অলপ অলপকৈ সোমাই যাম তোমালোকে ইয়াত আমি তোমালোকৰ কিতাপত দিয়া প্ৰথম টপিকটো হৈছে দশম শ্ৰেণীৰ ত্ৰিভুজৰ সদিশ্চিত্ৰ আৰু সৰ্বভোম চিত্ৰ সদিশ্চিত্ৰ আৰু সৰ্বভোম চিত্ৰ মানেনো কি সৰ্বভোম চিত্ৰ ইংলিছত ক'ব গ'লে সদৃশ্চিত্ৰ মানে চিমিলাৰ ফিগাৰ আৰু সৰ্বভোমচিত্ৰ মানে কৰ্ণ গুৰেণ্ড ফিগাৰ এতিয়া সদিশ্চিত্ৰ আৰু সৰ্বভমচিত্ৰ মানেনো কি ছাৰ মই আগে তোমালোকক ডেফিনেশ্যন হিচাপে নহয় বুজি পোৱা সুবিধাতে কেনেকৈ আমি গম পাম ছবি দুটা সদৃশ নে সৰ্বহম সেইটো বুজি পোৱাকৈ মই এটা ধুনীয়াকৈ তোমালোকক এটা উদাহৰণ দিছোঁ ঠিক আছে প্ৰথম সদৃশৰ কাৰণে চোৱা সদৃশ চিত্ৰ চিত্ৰ মানে গম পাইছে যিকোনো চিত্ৰ হ'ব পাৰে ধৰি লোৱা ত্ৰিভুজ ত্ৰিভুজ বৃত্ত যিকোনো ধৰণৰ চিত্ৰ হ'ব পাৰে আৰু সৰ্বভোম চিত্ৰ কেতিয়া সদৃশ ক'ব সেই চিত্ৰকেইটাক দুটা চিত্ৰ আছে ধৰি লোৱা সেই দুটা কেতিয়া সদৃশ ক'ব আৰু কেতিয়া সৰ্বভোম ক'ব মই এতিয়া তোমালোকৰ ডেফিনেশ্যন হিচাপে নহয় তোমালোকে কেনেকৈ গম পাবা সেইটো সন্ সন্দৰ্ভত মই এটা সৰুকৈ উদাহৰণ এটা দিম সাধাৰণ ভাষাত সদৃশ চিত্ৰ বুলি কেতিয়া ক'ব চোৱা যদি চিত্ৰ দুটা দেখিবলৈ একেই হয় এইটো পইণ্ট মনত ৰাখিবা দেখিবলৈ একেই হয় মই ডেফিনেশ্যন লিখোৱা নাই আকৌ কৈছোঁ তোমালোকে নিজে বুজি পাবলৈ দেখিবলৈ একে হ'লে দেখিবলৈ একে হ'লে কি চিত্ৰ বুলি ক'ব সদৃশ চিত্ৰ বুলি ক'ব তেনেহ'লে দুটা চিত্ৰ যদি দেখিবলৈ একেই হয় দেখিবলৈ একেই হয় মানে মিনচ টু কি আকৃতিটো একেই কথাটো বুজি পাইছানে দেখিবলৈ একে হ'লে কি বুলি ক'ব সদিশ্চিত্ৰ এইডোখৰলৈকে বুজি পালোঁ আৰু সৰ্বভমচিত্ৰ কাক কয় সৰ্বহমচিত্ৰ হ'ব হ'লে কি হ'ব লাগিব চোৱা দেখিবলৈ একেই হ'ব লাগিব প্ৰথম কণ্ডিশ্যনটো এইটো দেখিবলৈ একে হ'ব লাগিব দেখিবলৈ একেই মানে আকৃতিটো একেই হ'ব লাগিব প্লাছ আকাৰো একেই প্লাছ কি আকাৰো একে আকাৰ একে আকাৰ একে মানে কি চাইজ একে আকাৰ মানে চাইজনে চাইজ একে চাইজ বা জোখ শিকে মানে কি গম পালোঁ তেন্তে সদিশ্চিত্ৰ কেতিয়া ক'ব দেখিবলৈ একে হ'লে সদিশ্চিত্ৰ ক'ব আৰু যদি দেখিবলৈ একে হয় লগতে আকাৰো একে হয় তেতিয়া কি বুলি ক'ব সৰ্বভোমচিত্ৰ এতিয়া সৰ্বভোম চিত্ৰৰ বিষয়ে তোমালোকে নৱম শ্ৰেণীত পঢ়ি আহিছা তোমালোকৰ নৱম শ্ৰেণীৰ ত্ৰিভুজ পাতো সৰ্বভোম চিত্ৰৰ ওপৰত বেছ কৰি আছিলে বা সৰ্বভম ত্ৰিভুজৰ ওপৰত বেছ কৰি আছিলে আৰু এইবাৰ আমি দশম শ্ৰেণীত কিহৰ ওপৰত বেছক পঢ়িব লাগিব ত্ৰিভুটো সদৃশৰ ওপৰত বেছ কৰি ঠিক আছে সদৃশ ত্ৰিভুজৰ ওপৰত বেছ কৰে তোমালোকে নৱম শ্ৰেণীত সৰ্বভম ত্ৰিভুজৰ ওপৰত বেছ কৰি লেচনটো পঢ়িলা আমি এইবাৰ পঢ়িব লাগিব সদৃশ্চিত্ৰ ওপৰত বেছ কৰে সদিশিচিত্ৰ মানে কি গম পালোঁ তেন্তে দেখিবলৈ একে হোৱা ছবিবোৰকে সদিশ্চিত্ৰ বুলি কয় ধৰি লোৱা মই ইয়াকে এটা উদাহৰণ দিছোঁ ইজি মানে উদাহৰণ ধৰি লোৱা মই এটা বৃত্ত এটা আঁকিছোঁ সৰু এটা এনেকুৱা বৃত্ত আঁকিছোঁ আৰু এটা ডাঙৰ বৃত্ত আঁকিছোঁ ইয়াত চোৱাচোন এই বৃত্তকেইটা এটা সৰু আনটো ডাঙৰ কিন্তু দুয়োটা বৃত্ত দেখিবলৈ একে হৈছেনে দুটা বৃত্ত দেখিবলৈ একে হৈছে ইয়াৰ আকৃতিটো একেই ইয়াৰ আকাৰটো একে নহয় সেইটো বেলেগ কথা এই দুটা বৃত্ত দেখিবলৈ একে হৈছে মানে আৰু দেখিবলৈ একে হ'লে কি চিত্ৰ বুলি ক'ব তেন্তে সদিশ্চিত্ৰ তেন্তে এই চিত্ৰ দুটা কি নিশ্চিত সদিচ্ছিত্ৰ আমি যে মই এতিয়া যে আঁকিলোঁ এই চিত্ৰকেইটা কি চিত্ৰ তেন্তে সদিশ্চিত্ৰ তেন্তে সদিশ্চিত মানে কথাটো বুজি পালানে সদিশ্চিত হ'ব হ'লে দেখিবলৈ একে হ'ব লাগিব ইয়াৰ ইয়াৰ ব্য্য যিকোনো হ'ব পাৰে ইয়াৰ ব্যৰি লোৱা বেলেগ আৰ ওৱান ইয়াৰ ব্যাদ্য ধৰি লওক আৰ টু আৰু অনাৰটো যিকোনো হ'ব পাৰে কিন্তু দেখিবলৈ একেই হৈছে হয়নে দেখিবলৈ একেই হৈছে এইটোও গ'ল এইটো গ'ল তেন্তে এইকেইটা কি বুলি ক'ব সদিশ্চিত্ৰ বুলি ক'ব এতিয়া সৰ্বসমচিত্ৰ কেতিয়া ক'ব চোৱা দেখিবলৈ একেই হ'ব লাগিব আকাৰো একেই হ'ব লাগিব ধৰি লোৱা মই এটা বৃত্তই কিছু এইটো আৰু এটা বৃত্তই কিছু এইটো ধৰি লোৱা এই বৃত্তটোৰ ব্যাসাধ্য মই পাঁচ চেণ্টিমিটাৰ লৈছোঁ এনেই উদাহৰণ হিচাপে এই বৃত্তটোৰ ব্যাসাধ্য মই ধৰি লোৱা পাঁচ ছেণ্টিমিটাৰ লৈছোঁ ঠিক আছে মই এই বৃত্তটোৰ ব্য লোঁ পাঁচ চেণ্টিমিটাৰ এই বৃত্তটো ব্যাসাধ্য পাঁচ চেণ্টিমিটাৰ প্ৰথম ছবিকেইটা চোৱাত দেখিবলৈ একেই দেখিবলৈ একে এইটো গ'ল এইটো গ'ল আৰু আকাৰ চোৱাচোন আকাৰ মানে কি ছাইজটো ইয়াৰ চাইজটো যিমান মানে ইয়াৰ ব্যাসাদ্য পাঁচ চেমিটাৰ ইয়াৰ পাঁচ চেমিটাৰ তেন্তে এইটো ছবিক যদি মই এনেকৈ আনি পেলাই এইটো ছবিৰ ওপৰত দি দিওঁ একদম ওপৰাপৈকে পৰি যাবনে পৰি যাব মানে বস্তুকেইটা কি আকাৰটো একেই আৰু আকাৰটো একেই আৰু আগৰ পৰা দেখিবলৈ একে হৈ আছে তেন্তে এইটো কি চিত্ৰ হ'ব তেন্তে এইটো এইটো কি চিত্ৰ হ'ব সৰ্বভোমচিত্ৰ হ'ব কথাটো বুজি পালে নাই এইটো কি চিত্ৰ হ'ব সৰ্বভোমচিত্ৰ হ'ব কাৰণ এইটো দেখিবলৈ একেই এইটো গ'ল এইটো গ'ল আৰু ইহঁতৰ আকাৰো একেই এইটো পাঁচ শ্ৰেণীৰীয়া ব্যাসাদ্য এইটো পাঁচ শ্ৰেণীৰ ব্যাসাদ্য তেন্তে এইটো কি হ'ব সৰ্বভোমচিত্ৰ কিন্তু এইটো এইটো সদিশ্চিত্ৰ হ'ল এইটো সৰ্বভম হয় জানো এইটো সৰ্বভোম নহয় কাৰণ ইহঁতৰ আকাৰটো বেলেগ বেলেগ ইয়াৰ ব্যাসাদ্য বেলেগ এটা সৰু লৈছোঁ এইটো আৰু ইয়াৰ আকাৰটো কি লৈছোঁ ডাঙৰ লৈছোঁ তেন্তে ইয়াৰ ব্যাসাদ্য বেলেগ এটা হ'ব তেন্তে এই দুটা সদিশ্চিত্ৰ কিন্তু এই দুটা কি নহয় সৰ্বভোম নহয় এইকেইটা সদৃশো হয় লগতে কি হয় সৰ্বসমূহ হয় সদৃশ কেলৈ হয় কাৰণ দেখিবলৈ একে সেইকাৰণে এইকেইটা সদৃশ আৰু সৰ্বভোম কেলৈ হয় সিহঁত দেখিবলৈও একে প্লাছ আকাৰো একে তেন্তে সিহঁতে কি বুলি ক'ব সৰ্বভোম বুলি ক'ব আৰু ইয়াত ব্যাসাদ্য কিমান লৈছিলোঁ পাঁচ চেণ্টিমিটাৰ লৈছিলোঁ এইডখৰলৈকে আশা কৰি বুজি পালা তোমালোকে ইয়াৰ পাছতে আৰু এটা কনচেপ্ট চোৱা তেন্তে আমি ইয়াৰ পৰা এটা কথা লিখিব পাৰোঁ কি লিখিব পাৰোঁ সকলোবোৰ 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 বৃত্তই সকলোবোৰ বৃত্তই সদীচ যদি মই যেনেকুৱা ধৰণৰ বৃত্তই নলওঁ সৰু ডাঙৰ যেনেকুৱা ধৰণৰ বৃত্ত নলওঁ সকলোবোৰ বৃত্তই কি হ'ব সদৃশ হ'ব এটা আনটো দেখিব এটা লগত আনটো কি হ'ব দেখিবলৈ ছেইম টু ছেইম হ'ব আৰু তেনেকুৱা ধৰণৰ চিত্ৰবৰ্কে কি বুলি কয় সদৃশ চিত্ৰ মানে সকলোবোৰ বৃত্তই কি হয় এটা আনটোৰ লগত সদিশ হয় কথাটো বুজি পালানে আৰু সেই সদৃশ বৃত্তকেইটা কেতিয়া হ'ব সময় যদিহে সিহঁতৰ ব্যাসাধ্যটো সমান হৈ যায় সেইটো বুজি পালা এতিয়া নেক্সটটো চোৱা নেক্সট ধৰি লোৱা এইডোখৰলৈকে নোট কৰিবা ইয়াৰ পিছত মই আৰু এটা উদাহৰণ লৈছোঁ মই এইটো এইটো উদাহৰণ মোহাই দিছোঁ এইডোখৰলৈকে নোট কৰিবা ধৰি লোৱা মই ট্ৰিভুজ লৈছোঁ এইবাৰ টিভুজৰ ক্ষেত্ৰত লৈছোঁ ধৰি লোৱা এইটো এটা ট্ৰিভুজ লৈছোঁ আৰু ধৰি লোৱা এইটো এটা টিভুজ লৈছোঁ ঠিক আছে এতিয়া এই টিভুজকেইটা চো চোৱা তুমি মই ধৰি লোৱা একেধৰণে আঁকিছোঁ একেধৰণে আঁকিছোঁ বুলি ধৰি লোৱা ইয়াত অকণমান আগা পিছা হ'ব বা বাহুবুক মই দুয়োটা একেধৰণে আঁকিছোঁ বুলি ধৰি লোৱা তেন্তে এই ট্ৰিভুজকেইটা দেখিবলৈ একেই হ'ব আৰু ইহঁত কি হ'ব সদিশ্চিত্ৰ হ'ব ইহঁত কি চিত্ৰ হ'ব সদিশ্চিত্ৰ হ'ব যদি মই একেধৰণে আঁকোঁ কথাটো বুজি পাইছানে সদিশ্চিত্ৰ হ'ব আৰু এইকেইটাই কেতিয়া সৰ্বসোমচিত্ৰ হ'ব যদিহে সিহঁত দেখিবলৈ একেই হ'বই লাগিব মই ধৰি লোৱা এটা ট্ৰিভুজ আঁকিছোঁ সম সমবাহু ত্ৰিভুজ এটা এনেকুৱা সমকোণি টিভুজ আঁকিব নোৱাৰোঁ এইকেইটা সৰ্বসম হয়নে নহয় এইকেইটা সৰ্বভম্ভ নহয় ধৰি লওক মই আৰু এটা টিভু চাকিছোঁ এইটো ইহঁত দেখিবলৈ একেই হৈছে প্লাছ এইডাল বাহু ধৰি লওক পাঁচ চেণ্টিমিটাৰ এইডাল বাহু ধৰি লওক পাঁচ চেণ্টিমিটাৰ এডাল বাহু ধৰি লওক পাঁচ চেণ্টিমিটাৰ এইডালো ধৰি লওক পাঁচ চেণ্টিমিটাৰ এইডালো পাঁচ চেণ্টিমিটাৰ এইডালো পাঁচ চেণ্টিমিটাৰ এতিয়া ছবিকেইটা প্ৰথম চোৱা সদিচিত্ৰ সদিশ্চিত্ৰ হয়নে হয় আৰু ইহঁতৰ আকাৰটো একে হয়নে আকাৰটো একে হয় তেন্তে এইকেইটা কি চিত্ৰ সৰ্বভৌমচিত্ৰ সৰ্বভৌমচিত্ৰ সৰ্বভোম চিত্ৰ এতিয়া ইয়াতে মই আৰু এটা উদাহৰণ দেখাম চোৱা এতিয়া ধৰি লোৱা মই এইটো এটা সম এই এইটো ধৰি লোৱা সমবাহু ট্ৰিভুজ লৈছোঁ মানে প্ৰত্যেকডাল বাহু সমান আৰু ইয়াত এটা লৈছোঁ ত্ৰিভুজ মই ধৰি লোৱা সম কোণী ত্ৰিভুজ লৈছোঁ মানে এটা কোন নাইণ্টি ডিগ্ৰী এতিয়া চোৱাচোন এই ট্ৰিভুজটোৰ লগত এই টিজটো দেখি ট্ৰিভুজটো দেখিবলৈ একে হৈছে নেকি এই ত্ৰিভুজটোৰ লগত এই ট্ৰিভুজটো দেখিবলৈ একে হৈছে নেকি এইটো ত্ৰিভুজ সমাহ সমবাহু ত্ৰিভুজ এইটো ত্ৰিভুজ কি সম কোণী ত্ৰিভুজ তেন্তে দেখিবলৈ একে হোৱা নাই তেন্তে এইকেইটা সদিশ্চিত হয় জানো এইকেইটা সদিশ্চিত নহয় এইকেইটা কি চিত্ৰ নহয় সদিশ্চিত্ৰ নহয় কেলৈ চিত্ৰ নহয় কাৰণ দেখিবলৈ একেই নহয় মেইন কনচেপ্ট সেইটোৱে দেখিবলৈ একে হ'লে সদিশ্চিত্ৰ দেখিবলৈ একে প্লাছ আকাৰো একে হ'লে সৰ্বমুচিত্ৰ এইকেইটা সৰ্বসুচিত্ৰও হ'ব কাৰণ ইহঁত দেখিবলৈ একে হৈছে আৰু আকাৰটো একে হোৱাৰ কাৰণে আমি স্পেচিয়েল নাম এটা দিম কি সৰ্বমচিত্ৰ এতিয়া এইকেইটা সদিশ্চিত্ৰ নহয় কেলৈ সদিশ্চিত্ৰ নহয় কাৰণ ইহঁতকেইটা দেখিবলৈ একে নহয় এইটো সমবাহু ত্ৰিভুজ আৰু সেইটো সমগোণি ত্ৰিভুজ তেন্তে আমি ইয়াৰ পৰা এটা কথা ক'ব পাৰিমনে কি ক'ব পাৰিম সকলোবোৰ ত্ৰিভুজকে তুমি সদৃশ বুলি ক'ব পাৰিবা জানো আমি আগতো আগৰ পইণ্টত কি দেখিছিলোঁ সকলোবোৰ বৃত্ত এটা আনটোৰ লগত সদীজ কাৰণ দেখিবলৈ কি হয় কিন্তু সকলোবোৰ টিভুজ এটা আনটোৰ লগত দেখিবলৈ একেই নহ'বও পাৰে কাৰণ আমি অলৰেডি ইয়াৰ আগতেও শিকি আহিলোঁ টিভুজৰ পকা বত শিকি আহিলোঁ টিভুজ ছটা ভাগত ভগালোঁ নহয় হয়নে সমবাহু সমকোণি তেনেকৈ ছটা ভাগত ভগালোঁ মানে টিভুজ এটা আনটোৰ লগত দেখিবলৈ একেই নহ'বও পাৰে হ'বও পাৰে নহ'ব পাৰে মানে সদৃশ্চিত্ৰ এইকেইটা নহয় এইকেইটা সদৃশ্চিত্ৰ মানে নহয় মানে কি আমি সকলোবোৰ টিভুজকেই সদৃশ বুলি ক'ব পাৰিম নোৱাৰোঁ কিছুমান টিভুজ সদী হ'ব পাৰে এইটো এইটো ধৰি লোৱা সদিজ কিছুমান টিভুজ সদিব সদৃশ পায় কিন্তু আমি যদি সকলোবোৰ ত্ৰিভুজ লিখোঁ সদৃশ বুলি সেইটো ভুল হ'ব তেন্তে সকলোবোৰ ত্ৰিভুজ সদৃশ নহয় আমি কি লিখিম পইণ্টটো তেন্তে আগতত কি লিখিছোঁ সকলোবোৰ বিত্ত সদৃশ ইয়াত কি লিখিম সকলোবোৰ ট্ৰিভুজ সদীশ নহয় আশা কৰিছোঁ তোমালোকে এইডোখৰলৈকে বুজি পাইছা তেন্তে সদৃশ মানে কি হ'ব লাগিব দেখিবলৈ একে হ'ব লাগিব আৰু সৰ্বহম হ'ব হ'লে দেখিবলৈ একে প্লাছ আকাৰো একে এইডোখৰলৈকে নোট কৰা ইয়াৰ পাছত মই ইম্পৰ্টেণ্ট পইণ্ট এটা নোট কৰাই দিম তেন্তে আমি ইয়াৰ পৰা মই এটা কনক্লুজন এটা ল'ব পাৰোঁ কনক্লুজনটো কেনেধৰণৰ কনক্লুজন আছে নোট হিচাপে লিখি ল'ব পাৰিবা কাঁহ চিন মাৰি লিখিবা সকলোবোৰ সকলোবোৰ সৰ্বহম চিতই সদিচ কিন্তু কিন্তু সকলোবোৰ সকলোবোৰ সদিচ চিত্ৰ সৰ্বভম সৰ্বভম নহ'বও পাৰে ইয়াত নহ'ব বুলি নহয় নহ'বও পাৰে মানে কি ক'ম বোলো সকলোবোৰ সৰ্বভোম চিত্ৰই সদীশ ধৰি লোৱা তুমি দুটা সৰ্বভোম চিত্ৰ লৈছা সৰ্বভোম চিত্ৰ কেতিয়া হয় প্ৰথমে সি দেখিবলৈ একে হ'ব লাগিব দেখিবলৈ একে হোৱাৰ লগতে সি সদৃশ হৈ গ'লনে সদৃশ হৈ গ'ল কাৰণ আমি দেখিবলৈ একে হ'লেই কি জানো সদৃশ বুলি জানো তেনে সকলোবোৰ সৰ্বভোম চিত্ৰই কি হ'ব এটা আনটোৰ লগত সদৃশ হ'ব কিন্তু তুমি সদৃশ হ'লেই যে সেইটো সৰ্বসোম হ'ব ক'ব পাৰিবা জানো নোৱাৰা কেলৈ নোৱাৰাচ কেলৈ নোৱাৰোঁ মই এটা উদাহৰণ হিচাপে বুজাই দিছোঁ এই প্ৰথম পইণ্টটো গম পালানে প্ৰথম পইণ্টটো বুজি পালানে সকলোবোৰ সৰ্বমচিত্ৰ সদৃশ দুটাত সৰ্বভৌমচিত্ৰ আছে সৰ্বমচিত্ৰ কেতিয়া ক'ব দেখিবলৈ একেই হ'ব আৰু চাইজো একেই হ'ব ধৰি লোৱা দেখিবলৈ একেই আৰু ইহঁতৰ বাহুবোৰ ছয় এইডাল ছয় এইডাল ছয় এইডাল ছয় এইডাল ছয় এইডাল ছয় এইডাল ছয় তেন্তে দেখিবলৈ একেই হৈছে আৰু ছাইজো একে হৈছে তেন্তে এই দুটা কি চিত্ৰ সৰ্বভমচিত্ৰ আৰু সৰ্বভোম সৰ্ব হ'লে প্ৰথম কণ্ডিশ্যনটো কি আছে দেখিবলৈকে দেখিবলৈ একে মানে এইকেইটা কি সদিশ্চিত্ৰ কিন্তু ইয়াৰ উল্টাটো কিন্তু সকলোবোৰ সদিশ্চিত্ৰ সৰ্বভোম নহয় এই এইটো মানে কি চোৱা ধৰি লোৱা মই এটা ট্ৰিভুজ আঁকিছোঁ এনেকৈ সৰুকৈ ঠিক আছে আৰু এটা ট্ৰিভুজ আঁকিছোঁ ধৰি লোৱা ডাঙৰকৈ কিন্তু ট্ৰিভুজকেইটা একেধৰণে আঁকিছোঁ ট্ৰিভুজকেইটা কি ধৰণে আঁকিছোঁ একেধৰণে আঁকিছোঁ বা এন ট্ৰিভুজটো নলওঁ মই এতিয়া চতুৰ্ভুজৰ সদায় হাতত বুজাওঁ ট্ৰিভুজ বুজাই দিলোঁ তোমালোকক ধৰি লোৱা মই এটা বৰগো আঁকিছোঁ ইয়াৰ বাহুটো ধৰি লোৱা দুই মিটাৰ দুই চেণ্টিমিটাৰ দুই চেণ্টিমিটাৰ দুই চেণ্টিমিটাৰ প্ৰত্যেকটো দুই চেণ্টমিটাৰ আৰু এটা লৈছোঁ এইটো বৰগ এটা লৈছোঁ প্ৰত্যেকডাল বাহু চাৰি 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 এতিয়া চোৱাচোন এই ত্ৰিভোজকেইটা সদৃশ হয় কেলৈ সদৃশ হয় দুয়োটা দেখিবলৈ একে দেখিবলৈ একে কাৰণ ইয়াৰো প্ৰত্যেকডাল বাহুমান ইয়াৰো প্ৰত্যেকডাল বাহু সমান ইয়াৰ প্ৰত্যেকটো কোন নাইণ্টি ডিগ্ৰী ইয়াৰো প্ৰত্যেকটো কোন নাইণ্টি ডিগ্ৰী মানে ছবিকেইটা দেখিবলৈ একে কিন্তু ইহঁত সদ দেখিবলৈ একে মানে ইহঁত সদিচ হৈ গ'ল কিন্তু কিন্তু ইহঁত সৰ্বভম হয় জানো ইহঁত সৰ্বম হয় জানো সৰ্বম হ'বলৈ প্ৰথম কণ্ডিশ্যনটো কি আছিলে সৰ্বম হ'বলৈ চাইজবোৰ মানে আকাৰটো একে হ'ব লাগিব ইয়াৰ বাহু দুই চেণ্টিমিটাৰ ইয়াৰ বাহু কিমান চাৰি চেণ্টিমিটাৰ তেন্তে এইকেইটা কি সৰ্বভোম নহয় তেন্তে সেইটোৱে এইটো পইণ্টত ক'লে কিন্তু সকলোবোৰ সদিশ্চিত্ৰ সৰ্বভম নহ'ব পাৰে মানে এইটো ছবিৰ লগত এইটো ছবি সদিশ্চিত কিন্তু সৰ্বভম নহয় সৰ্বম হ'বলৈ কি হ'ব লাগিব বস্তুটোক যদি ধৰিলে এটা ছবিক আনি পেলাই আনটো ছবিৰ ওপৰত পেলাই দিয়া একদম ওপৰাপৰিকে পৰি যাব লাগিব সেইটোক সৰ্বভোম বুলি ক'ব কথাটো বুজি পাইছানে এই পেণ্ট দুটাক ধৰি লোৱা সৰ্বহম বুলি ক'ব কেতিয়া ক'ব ধৰি লোৱা এইটো পেণ্ট আছে এইটো পেণ্টৰ ওপৰত যদি মই এনেকৈ সমান একেধৰণে আনি পেলাই এইটো পেণ্ট পেলাই দিওঁ যদি ওপৰাপকৈ পৰি যায় তেতিয়া সেই পেণ্টকেইটা কি বুলি ক'ব সৰ্বহম বুলি ক'ব যদি তেনেকৈ ওপৰাপৰিকে নপৰে তেতিয়া কি বুলি ক'ব সৰ্বহম নহয় এটা ধৰি লোৱা সৰু এটা ধৰি লোৱা ডাঙৰ কিন্তু দুয়োটা পেণ্ট ধৰি লোৱা একে কোম্পানীয়ে একেই দেখিবলৈকে তেতিয়া সেইকেইটা সদৃশ বুলি ক'ব কিন্তু সৰ্বহম বুলি নকয় কাৰণ কেলৈ এটা ডাঙৰ এটা সৰু ধৰি লোৱা এইবাৰ মই একে চাইজত লৈ আনিলোঁ একে চাইজলৈ লৈ লওঁ আৰু দেখিবলৈ একে তেতিয়া যদি এটা আনটোৱে আগত এনেকৈ পেলাই দিওঁ তেতিয়া মিলি যাবনে মিলি যাব তেতিয়া সেইকেইটা কি চিত্ৰ বুলি ক'ব সদৃশো হয় প্লাছ সৰ্বহমো হয় কাৰণ সিহঁতৰ আকাৰটো একে এইডোখৰ লিখে আশা কৰোঁ তোমালোকে বুজি পাইছা তেন্তে এইটো পইণ্ট মনত ৰাখিবা কি তেন্তে সকলোবোৰ সৰ্বভম চিত্ৰই সদৃশ কিন্তু সকলোবোৰ সৰ কিন্তু সকলোবোৰ সদৃশ চিত্ৰ সৰ্বহম নহ'বও পাৰে তেন্তে এইটো পইণ্ট নোট কৰি লোৱা ইয়াৰ পাছত মই তোমালোকৰ কিতাপত সদৃশৰ ডেফিনেশ্যন এটা আছে সদৃশৰ ডেফিনেশ্যনটো দেখাই লিখাই দিম এইখিনি আমি জেনেৰেলকৈ সদৃশ কেনেকৈ বুজিম বা সৰ্বভম কেনেকৈ বুজিম সেইখিনি গম পালোঁ এতিয়া যদি তোমালোকক ডেফিনেশ্যন হিচাপে সোধে সদৃশ সংজ্ঞা হিচাপে সোধে তেতিয়া তোমালোকে কেনেকৈ ক'বা চোৱা মই অলপ ওপৰৰ পৰা লিখোঁ এইখিনি ৰাফ কৰি দিছোঁ এতিয়া নেক্সট যদি মই সংজ্ঞা হিচাপে যদি স সদৃশ সংজ্ঞা দিব লাগে তেতিয়া কেনেকৈ কম আমি চোৱা একে সম বাহু থকা বা সমসংখ্যক বাহু থকা সমসংখ্যক বাহু থকা বাহু থকা দুটা বহুভোজক সদি বোলা হ'ব যদিহে যদিহে এক নম্বৰ কণ্ডিশ্যনটো হৈছে সিহঁতৰ সিহঁতৰ অনুৰোধ কোনবোৰ সমান হয় দুই নম্বৰ কটিন কণ্ডিশ্যনটো হৈছে সিহঁতৰ অনুৰূপ বাহুবিলাকৰ বিলাকৰ অনুপাত সমান এইটো এতিয়া কি ক'লে চোৱা সদৃশ তেন্তে ডেফিনেশ্যনটো কি চোৱা সমসংখ্যক বাহু থকা সমসংখ্যক বাহু থকা মানে একে সমান পৰিমাণৰ বাহু থকা দুটা বহুভোজক সদৃশ বোলা হ'ব কি বুলি ক'ব সদৃশ বুলি ক'ব কেতিয়া ক'ব যদিহে সিহঁতৰ অনুৰূপ কোনবিলাক মানে একেধৰণে থকা কোনবিলাক সমান হয় প্ৰথম কণ্ডিশ্যন ছেকেণ্ডটো হৈছে সিহঁতৰ অনুৰূপ বাহুবিলাকৰ অনুপাত সমান মানে এইটো কেনেকৈ বুজি পাম ধৰি লোৱা এইটো এটা বহুভোজ আছে ইয়াৰ এইটোকুন নাইণ্টি ডিগ্ৰী এইটোকুন নাইণ্টি ডিগ্ৰী এইটোকুন নাইণ্টি ডিগ্ৰী এইটোকুন নাইনটি ডিগ্ৰী নাম দিছোঁ ধৰি লোৱা এ বি চি ডি আৰু প্ৰত্যেকডাল বাহুক ধৰি লোৱা দুই চেণ্টিমিটাৰ এইডালো দুই চেণ্টিমিটাৰ এডালো দুই এডালো দুই এইটো কি লৈছোঁ বগ হিচাপে লৈছোঁ আৰু এটা আছে ধৰি লোৱা এইটো পি কিউ আৰ এছ ঠিক আছে এইডাল বাহুক মই লৈছোঁ চাৰি চেণ্টিমিটাৰ এইডাল বাহুক লৈছোঁ চাৰি চেণ্টিমিটাৰ এইডালক লৈছোঁ চাৰি চেণ্টিমিটাৰ এইডালক লৈছোঁ চাৰি চেণ্টিমিটাৰ এতিয়া এই ছবি কেইটা কেতিয়া সদৃশ বুলি ক'ব প্ৰথম কণ্ডিশ্যনটো হ'ব লাগিব সিহঁতৰ অনুপ কোনবিলাক সমান মানে একেধৰণেই থকা কোনবিলাক সমান ইয়াত চোৱাচোন ইয়াত এ কোনটো নাইণ্টি ডিগ্ৰী ইয়াত এ এ বহু বস্তুত যেনেকৈ এ কোনটো আছে তেনেকৈ এই এইটো বস্তুত কি কোনটো আছে পি কোনটো আছে তেন্তে এ কোনটো নাইণ্টি ডিগ্ৰী ইয়াতো পি কোনটো নাইণ্টি ডিগ্ৰী হৈছে তেন্তে ইয়াত এংগুল এ ৰ লগত কি হৈছে এংগুল পি সমান হৈছে কথাটো বুজি পালা নাই ইয়াত এংগুল বিটো যেনেধৰণে আছে ইয়াত বি নিচিনাকৈ থকা কোনটো কোনটো এংগুল ইয়াত এংগুল বি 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 টো নাইণ্টি ডিগ্ৰী ইয়াতো এংগল কিউটো কিমান বুলি লৈছোঁ মই নাইণ্টি ডিগ্ৰী বুলি লৈছোঁ এংগুল বি জোকেলটো এংগল কিউ ইয়াত চোৱাচোন ইয়াত ওপৰফালে থকা এই কোনটো কি চি ইয়াত এইফালে থকা কোনটো কি আৰ আৰু ইয়াত নাইণ্টি ডিগ্ৰী ইয়াত নাইণ্টি ডিগ্ৰী মানে চি আৰ সমান হৈছে একেধৰণৰ মানে অনুৰূপ কোনবোৰ অনুৰূপ কোনবোৰ মানে তুমি এইটোৰ লগত ইয়াৰ এইটো তুলনা কৰিব নোৱাৰা এইটোৰ লগত ইয়াত এনেধৰণে থকা কোন কোনটো সেইটো তুলনা কৰিব লাগিব এ লগত কোনটো তুলনা কৰিব লাগিব পি লগত পি টো বি ৰত কোনটো একেধৰণে থকা বি কিউটো তেনেকৈ তুলনা কৰিব লাগিব ঠিক তেনেকৈ তেনেকৈ এংগুল ডিৰ লগত কোনটো কোনটো তুলনা কৰিম আমি এংগুল এছটো ইয়াত চাওচোন প্ৰত্যেকটো কোনো এটা আণ্টৰ লগত নাইণ্টি ডিগ্ৰী হৈছে তেন্তে ইয়াত প্ৰত্যেকটো এটা আণ্ডৰ লগত তুলনা কৰিব পাৰিবা কিন্তু চব চবিতা নোৱাৰিব পাৰা সেইকাৰণে কৈছোঁ মই একেধৰণে থকাটো চাবা বুলি কৈছোঁ এংগুল এ ধৰণে কোনটো আছে এংগুল পি টো আছে এংগুল বি ধৰণে কোনটো আছে এংগুল কিউটো আছে এংগুল চি ধৰণে কোনটো আছে এংগুল আৰ টো এংগুল ডি ধৰণে এংগুল এছ টো তেনে ইয়াতে প্ৰত্যেকটো অনুৰূপ কোন সমান প্ৰথম কণ্ডিশ্যনটো ছেটিছফাই হৈ গ'ল আৰু ছেকেণ্ড কণ্ডিশ্যনটোত কি কৈছে সিহঁতৰ অনুৰূপ বাহুবিলাকৰ অনুপাত সমান হ'ব লাগিব তাৰ মিনিটটো কি এইফালৰ এ বি বাহুডাল আৰু ইয়াৰ ইয়াৰ অনু অনুৰূপ বাহু কোনডাল এইফালেদি বস্তু পি কিউ বাহুডাল সিহঁতৰ অনুপাতো অনুপাত মানে এই ডিভাইডেড চিনডাল আহে ওপৰত ল'লোঁ মই এ বি তলত ল'লোঁ পি কিউ এ বি এ বি এ বি এ বি মানে কিমান দুই আৰু পি কিউ মানে কিমান ফ'ৰ টু বাই ফ'ৰ কথাটো বুজি পালা ঠিক তেনেকৈ বি চি বি চি যদি লওঁ এইফালে কি ল'ব লাগিব কিউ আৰ ল'ব লাগিব সিহঁতৰ অনুৰূপ বাহুবিলাকৰ অনুপাত অনুপাতটো দেই অনুৰূপ বাহুবিলাক সমান নহয় অনুৰূপ বাহুবিলাক সমান হৈ গ'লে সেইটো কি হৈ যাব সৰ্বভম হৈ যাব ইয়াত অনুৰূপ বাহুবিলাকৰ অনুপাত সমান হ'ব লাগিব সদৃশত সেইটোৱে কথা বি চি বি চি দুই আৰু কি আৰ কিমান চাৰি এইটো টু বাই ফ'ৰ পামনে পাম ঠিক তেনেকৈ চি ডি এইফালেটি বস্তু চি ডি লৈছা এইফালে কি ল'ব লাগিব এছ আৰ এইটো টু বাই ফ'ৰ পাম কেলে এইডাল টু লৈছোঁ এডাল ফ'ৰ লৈছোঁ ঠিক তেনেকৈ এ ডি বাই পি এছ এইটো টু বাই ফ'ৰ হ'ব কাৰণ এইডাল মই দুই লৈছোঁ এইডাল লৈছোঁ চাৰি লৈছোঁ তেন্তে প্ৰত্যেকডাল অনুৰূপ বাহু অনুপাত সমান হৈ নাচবাচোন প্ৰত্যেকটো প্ৰত্যেকযোৰ অনুপ বাহু অনুপাত সমান এ বি বাই পি কিউ এ বি অনুপ বাহু কোনডাল পি কিউ সিহঁতৰ অনুপাতটো সমান হ'ব লাগিব বাহুকেইডাল নহয় অনুপাতটো তেন্তে এ বি বাই পি কিউ টু বাই ফ'ৰ পালোঁ টু বাই ফ'ৰ মানে ওৱান বাই টু ইয়াতো তেনেকৈ বি চি বাই কিউ আই ওৱান বাই টু চি ডি বাই এছ আই ওৱান বাই টু আৰু এ ডি বাই পি এছ ওৱান বাই টু মানে অনুৰূপ বাহুবিলাকৰ অনুপাতটো সমান হৈছে মানে ছবিকেইটা কি বুলি ক'ব সদিশ্চিত বুলি ক'ব এতিয়া সদীশক কেনেকৈ ৰিপ্ৰেজেণ্ট কৰে এতিয়া এই ছবিটোক কেনেকৈ নামাকণ কৰিম এ বি চি ডি আৰু এই ছবিটোক কেনেকৈ নামাকণ কৰিম পি কিউ আৰ এছ এতিয়া যে এইটোৰ লগত এইটো সদীশ তেন্তে সেইটোক মই গাণিতিকভাৱে কেনেকৈ উপস্থাপন কৰিম এনেকৈ চিণ্ডাল দিয়ে এইডাল সৰ্বভমহ ক্ষেত্ৰত কেনেকৈ দিয়ে এনেকৈ সমান চিন্ধি দিয়ে তাৰ ওপৰত এনেকৈ দিয়ে মানে সমান আৰু সদীশ এইডাল চিন্তিয়ে যে সেইডাল এই ওপৰতডাল দিব লাগিব ইয়াত এনেকৈ মানে এ বি চি ডি এইডাল চিন্ধিলে কি গম পাম এইটো বহুভোজৰ লগত এইটো বহুভোজ কি সদীশ আৰু যদি এইডাল চিন দিওঁ তেতিয়া কি বুজি পাম এইডাল কিহৰ কাৰণে সৰ্বভোমৰ কাৰণে এইডালৰ বিষয়ে তোমালোকে অলৰেডি ক'ত পঢ়িছিলা ক্লাছ নাইনত আৰু এইডালে কি বুজাইছে তেন্তে সদীশ বুজাইছে আৰু এইডালে কি বুজাইছে অকলে এইডালে কি বুজাইছে সদীজ বুজাইছে যদি আমাৰ এনেকৈ সমান চিন দি তাৰ ওপৰত সদৃশ চিন্তাল দিওঁ সেইটোৱে কি বুজাব হ'ব সম বুজায় নাইনত পঢ়ি আহিছা আৰু এইডাল এনেকৈ যদি এনেকৈ এই এনেকৈ চিন্তা দিলে কি বুজাব সেইটোৱে সদৃশ বুজাব তেন্তে এ বি চি ডি বহু বস্তুৰ লগত প্ৰি কুয়াৰেজ বহু বস্তু সদৃশ হ'ব কেতিয়া সদৃশ হ'ব যদিহে সিহঁতৰ অনুপ কোনবিলাক সমান হয় আৰু সিহঁতৰ অনুপ বাহুবিলাকৰ অনুপাত সমান হয় এই দুটা কণ্ডিশ্যন মনত ৰাখিবা দুটা হ'ব লাগিব এটা হ'লে নহ'ব অকল ধৰি লওক প্ৰথমটো হ'ল ছেকেণ্ডটো নহ'ল তেতিয়া সদৃশ নহ'ব ধৰি লোৱা ছেকেণ্ডটো হ'ল প্ৰথমটো নহ'ল তেতিয়াও শেষ সদৃশ নহ'ব দুটা কণ্ডিশ্যন একেলগে চেটিফাই হ'ব লাগিব তেতিয়াহে সদৃশ হ'ব প্ৰথম কণ্ডিশ্যনটো কি সিহঁতৰ অনুপ কোনবিলাক সমান আৰু ছেকেণ্ডটো হৈছে সিহঁতৰ অনুপ বাহুবিলাকৰ অনুপাত সমান হ'ব লাগিব তেন্তে এইখিনি ধুনীয়াকৈ নোট কৰি লোৱা কৰা যদি তাৰপাছত চোৱা আমি এইটো বহুভোজৰ সদৃশটো পঢ়িলোঁ এতিয়া আমি লেচনটো কি পঢ়ি আছোঁ ত্ৰিভুজ তেন্তে ত্ৰিভুজৰ সাদৃশ্যতাটো কেনেকৈ উপস্থাপন কৰিম এতিয়া ত্ৰিভুজৰ সাদৃশ্যতাটো চোৱা ত্ৰিভুজৰ সাদৃশ্যতাটো চোৱা ত্ৰিভুজৰ সাদৃশ্যতাটো একেই হ'ব হয়নে কাৰণ কেলে ত্ৰিভুজো এক প্ৰকাৰৰ বহুভোজে হয়নে নহয় ত্ৰিভুজো এক প্ৰকাৰৰ বহুভোজে হয় এইবোৰ সৰু সুৰা কথা তেন্তে মই যদি ইয়াত লিখোঁ বহুভোজ বহুভোজৰ জেগাত এতিয়া ত্ৰিভুজৰ ক্ষেত্ৰত চাওঁ ত্ৰিভুজৰ ত্ৰিভুজৰ ইয়াৰ পিছত আমি অনুশীলনী ছিক্স পইণ্ট ওৱান কৰিম সাদৃশ্যতা এইটো ভিডিঅ'তে কৰিম বাৰু কাৰণ সেইটো অনুশীলনী একদম চুটি অনুশীলনী ত্ৰিভুজৰ সাদৃশ্যতা এতিয়া এইটো এইখিনি মই মোহাৰিছোঁ দুটা দুটা ত্ৰিভুজক ইয়াত সমসংখ্যক বাহু থকা এইটো নিলিখিলে হ'ব কাৰণ ট্ৰিভুজ বুলি ক'লে তিনিডাল বাহিৰে থাকিব দুটা ট্ৰিভুজ আছে ধৰি লোৱা ত্ৰিভুজত তিনিডাল তিনিডালেই থাকিব তেনেহ'লে আগৰ সমসংখ্যক বাহু থকা ট্ৰিভুজ এইটো নিলিখিলেও হ'ব তেন্তে দুটা ট্ৰিভুজক দুটা ত্ৰিভুজক সদৃশ বোলা হ'ব প্ৰথম কণ্ডিশ্যনটো কি সিহঁতৰ অনুপ কোনবিলাক সমান হ'ব লাগিব ছেকেণ্ড কণ্ডিশ্যনটো কি সিহঁতৰ অনু বাহুবিলাকৰ অনুপাত সমান হ'ব লাগিব কণ্ডিশ্যন সেইকেইটাই দুটা টিভুজক সদৃশ বোলা হ'ব কেতিয়া বোলা হ'ব যদিহে সিহঁতৰ অনুক কোনবিলাক সমান হয় আৰু সিহঁতৰ অনু বাহুবিলাকৰ অনুপাত সমান হয় মই যদি উদাহৰণ হিচাপে লওঁ ধৰি লওক এইটো এটা ট্ৰিভুজ লৈছা ট্ৰিভুজক নাম দি দিছোঁ মই এ বি চি এইটো এটা ট্ৰিভুজ লৈছা এইটোক নাম দিছোঁ মই পি কিউ আৰ ক্লিয়াৰ তেন্তে ইয়াত যদি মোৰ এংগুল এৰ লগত এ ট্ৰিভুজটো যদি এংগুল পিটো সমান হয় ঠিক তেনেকৈ যদি এংগুল বি ৰত এংগুল বি একেধৰণে থকা কোন কোনটো এংগুল কিউ এংগল কিউটো সমান হয় অনুৰূপ সেইটোৱে কৈছে অনুৰূপ কোনবিলাক সমান হ'ব লাগিব আৰু এংগুল চিৰ লগত য'ত যা তাক কোন সমান কৰি দেখালে নহ'ব এংগুল চিৰ লগত যদি আমি কোনটো কোন সমান দেখাব লাগিব আৰটো সমান দেখাওঁ বৰ পাৰোঁ তেতিয়া প্ৰথম কণ্ডিশ্যনটো ছেটিছফাই হৈ গ'ল আৰু ছেকেণ্ড কণ্ডিশ্যনটো মতে কি আছিলে ছেকেণ্ড কণ্ডিশ্যনটো মতে কি আছিলে অনুুৰ বাহুবিলাকৰ অনুপাঠ সমান হ'ব লাগিব মানে অনুৰ বাহু ধৰি লোৱা এ বি এ বি অনুবাহু কোনডাল পি কিউ মানে এ বি বাই পি কিউ ইজোকেলটো কি হ'ব লাগিব বি চি বাই কিউ আৰ ইজোকেল টো এ চি বাই পি আৰ মানে এ বি বাই পি কিউ ধৰি লোৱা টু পালোঁ বি চি বাই কিউ আৰ তেতিয়া টুৱে পাব লাগিব আৰু এ চি বাই পি আৰো কিমান পাব লাগিব টুৱে পাব লাগিব মানে আল্টিমেট মই এনেকৈ লিখিব পাৰিমনে এ বি বাই পি কিউ যিমান পাওঁ সেইটো বি চি বাই কিউ আৰ পোৱা সেইটোৰ লগত সমান হ'ব লাগিব আৰু সেইটো এ চি বাই পি আৰ যিটো পাইছিলোঁ তাৰ লগত সমান হ'ব লাগিব মানে আল্টিমেট গোটেই তিনিটা সমান হ'ব লাগিব মানে এ বি বাই পি কিউ ইজোকেল টু বি চি বাই কিউ আৰ ইজোকেলটো কি এ চি বাই পি আৰ যদি এই এই দুটা কণ্ডিশ্যন চেটিছফাই হৈ যায় তেতিয়া কি বুলি ক'ব টিভুজকেইটা সদিজ বুলি ক'ব প্ৰথম টিভুজটোৰ নাম কি টিভুজ এ বি চি আৰু দ্বিতীয় টিভোজটোৰ নামটো কি টিভুচ পি কিউ আৰ মই এতিয়া অলপ দেৰি আগত জাষ্ট ক'লোঁ সদৃশক কেন কোনডাল চিনে উপস্থাপন কৰে এইডাল চিনে তেন্তে তোমালোকে যদি এনেকৈ ক'ৰবাত দেখা মানে এইটোৱে কি বুজাব ত্ৰিভুজ দুটা সদীশ যে সেইটো বুজাব যদি এনেকৈ লিখা থাকিলেহেঁতেন নাইনত থকা ধৰণে এইটোৱে কি বুজাব ত্ৰিভুজকেইটা সদিশ প্লাছ কি সৰ্ব হম মানে ত্ৰিভুজকেইটা সৰ্ব হ'ম কাৰণ ইয়াৰ সমান চিনি আছে ওপৰত সদৃশ চিনিও আছে মানে ত্ৰিভুজকেইটা কি সৰ্ব হ'ম হয়নে তেন্তে আমি গম পালোঁ যে দুটা ত্ৰিভুজক সদৃশ বুলি ক'ব কেতিয়া ক'ব যদিহে সিহঁতৰ অনুকুণবিলাক সমান হয় আৰু ছেকেণ্ড কণ্ডিশ্যনটো কি সিহঁতৰ অনু বাহুবিলাকৰ অনুপাত সমান হয় তেন্তে এক্স আমি এক্সাৰচাইজ ছিক্স পইণ্ট ওৱানৰ বাবে প্ৰয়োজনীয় সকলোবোৰ থিয় হৈ পঢ়িলোঁ এতিয়া আমি এক্সাৰচাইজ ছিক্স পইণ্ট ওৱান আৰম্ভ কৰিব পাৰিম তোমালোকে এইখিনি নোট কৰি লোৱা পতাপত তাৰপিছত মই এক্সাৰচাইজ ছিক্স পইণ্ট ওৱান আৰম্ভ কৰিছোঁ একদম চুটি এক্সাৰচাইজ পটককৈ শেষ হ'ব আৰম্ভ কৰিলে শেষ হ'ব এতিয়া এক্সাৰচাইজ ছিক্স পইণ্ট ওৱানত কি কৈছে চোৱা কুৱেশ্যনবোৰ প্ৰথমকেইটা খালী ঠাই দিয়া আছে এক্সাৰচাইজ ছিক্স পইণ্ট ওৱান মানে অনুশীলনী ছিক্স পইণ্ট ওৱান প্ৰথম কুৱেশ্যনটোত কি কৈছে ছাৰ প্ৰথম কুৱেশ্যনটোত কৈছে কাষৰ বন্ধনীত দিয়া শুদ্ধ উত্তৰ সহায়ত খালী ঠাই বোকা তলত কেইটামান লাইন দিয়া আছে তাত খালী ঠাই দিয়া আছে খালী ঠাইত কি হ'ব সুধিছে আমাক সুধিছে সকলোবোৰ বৃত্তই সকলোবোৰ বৃত্তই বেকেট বৃত্তই লিখিছে সৰ্বভম সদীশ সকলো বৃত্তই কি হয় ধৰি লোৱা এইটো এটা বৃত্ত আছে এইটো এটা বৃত্ত আছে এইটো এটা বৃত্তই কি হয় সদৃশ হয় মই প্ৰথমতে এইটোৱেই শিকাইছিলোঁ আৰু ধৰি লোৱা এইটো এটা বৃত্ত আছে এইটো এটা বৃত্ত আছে কি হয় এই দুটা সতীশ মানে সকলো বৃত্ত দেখিবলৈ একে হয় কেলে দেখিবলৈ একে হয় সকলো কাৰণ সকলো বৃত্ত গোল তেন্তে সকলো বৃত্ত কি হ'ব সতীশ হ'ব কিন্তু সকলো বৃত্ত সৰ্বভম বুলি ক'ব পাৰিবানে ধৰি লোৱা এইটো এটা বৃত্ত আছে এইটো এটা বৃত্ত আছে এইটো বৃত্ত বিয়া খাদ্য ধৰি লোৱা দুই এইটো বৃত্ত বিয়া খাদ্য ধৰি লোৱা চাৰি এই দুটা বৃত্ত সৰ্বম হ'ব নি এইটো বৃত্ত সৰ্বভম নহয় কিন্তু সতীশ হ'ব নাই সতীজ হ'ব কেলে সৰ্বম নহয় কাৰণ ইহঁতৰ আকাৰটো বেলেগ বেলেগ আকাৰটো কি বেলেগ বেলেগ তেন্তে প্ৰথম অপশ্যনটো কোনটো হ'ব গম পালে তেন্তে সকলো বৃত্ত কি সতীশ প্ৰথম অপশ্যনটোত আমি লিখিব লাগিব সকলোবৃত্তই সদৃশ মই লাইনটো লিখা নাই অঁ অকল খালী শব্দটো লিখিছোঁ সদীশ দুই নম্বৰটোত কি কৈছোঁ চোৱা সকলোবোৰ বৰগই অঁ বৰগৰ কথাও মই শিকাইছিলোঁ ধৰি লোৱা এইটো এটা বৰগ আছে ইয়াৰ বাহুবোৰ দুই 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 আৰু এটা বৰগ আছে প্ৰথম এতিয়া মোক কথা এটা কোৱা ইয়াৰ কোনখিনি সমান সমান গম পালোঁ এইটো চাৰি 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 এতিয়া এই ত্ৰিভোজকেইটা সদৃশ হয় এই ত্ৰিভোজকেইটা সদৃশ হয় কাৰণ দেখিবলৈ একেই আৰু এই ত্ৰিভুজকেইটা সৰ্বহম হয় জানো সৰ্বহম নহয় কাৰণ কেলে নহয় ইয়াৰ বাহু দুই ইয়াৰ চাৰি ইয়াৰ বাহুবোৰ দুই ইয়াৰ চাৰি মানে অৰ্থাৎ কি ইহঁতৰ আকাৰটো একেই নহয় আকাৰটো একেই নহ'লে সৰ্বহম হ'ব জানো সৰ্বভম নহয় তেন্তে এইটো কি হ'ব অপশ্যন সকলোবোৰ বৰগই সদৃশ সকলোবোৰ বৰগই সদীশ তিনি নম্বৰটো কি কৈছে ছাৰ সকলো সমবাহু ত্ৰিভুজ সদৃশ হ'বনে সকলোবোৰ সমদী বাহু ত্ৰিভুজ সদৃশ হ'ব মানে সকলো ডেছ ট্ৰিভুজ সদৃশ অপশ্যনত দিছে দুটা সমবহ ত্ৰিভোজ আৰু আনটো দিছে সমদ্ৰিভ ত্ৰিভুজ ইয়াত ধৰি লোৱা এইটো এটা টি ট্ৰিভুজ হৈছোঁ সদৃশৰ ক্ষেত্ৰত চাব লাগে ধৰি লোৱা সমভহ ত্ৰিভোজ সকলো সমভৰ টিভোজ ধৰি লোৱা সমভৰটিভোজ কেতিয়া আছিলে প্ৰত্যেকডাল বাহু সমান হ'ব লাগিব ইয়াতো এইডালৰ লগত যদি এইডাল সমান হয় এইডালৰ লগত এইডাল সমান হয় তেতিয়া এই ট্ৰিভুজকেইটা কি হ'ব সদৃশ হ'ব সৰ্বসমূহ হ'ব জানো যদি এটা ডাঙৰ ডাঙৰকৈ আঁকিছোঁ এটা সমভহ টিভোজ কেনেকৈ আঁকিছোঁ ডাঙৰকৈ তেতিয়া সেইটোৰ লগত এইটো সদ সৰ্বভম হ'ব জানো সৰ্বভম নহয় তেন্তে কি হ'ব তেন্তে সকলোবোৰ সমবাহু ত্ৰিভুজ সদৃশ হ'ব ইয়াত সমদীভৰ ট্ৰিভুজ নহয় কাৰণ কেলে নহয় ধৰি লীভৰ ট্ৰিভুজ এডাল দুই এডালো দুই এইডাল লৈছোঁ যেনিবা মই পাঁচ এইডাল ললোঁ ধৰি লোৱা সাত এইটো ললোঁ কিবা ছয় কিবা এটা লৈছোঁ এতিয়া এই দুটা ত্ৰিভুজ সদৃশ বুলি ক'ব নোৱাৰা কাৰণ বাহুবোৰ একেধৰণে নাথাকিব পাৰে মানে আকৌতে মোৰ ছবি কেইটা বেলেগ দেখিবলৈ বেলেগ টাইপো হ'ব পাৰে কাৰণ ইহঁতৰ যুবোৰ যি টি প্ৰত্যেকডাল বাহু সমান নহয় তেনেহ'লে ইয়াত অপশ্যনত কোনটো হ'ব তেন্তে সকলো সমবাহুতি ভোজ হ'ব ইয়াত সমতি বহুতি ভোজ নহয় সমবাহুতি ভোজ নেক্সট চাৰি নম্বৰটো কি কৈছে ছাৰ এইটো মই যিটো শিকাইছিলোঁ সেইটোৱে এতিয়া ডেফিনেশ্যন যিটো শিকাইছিলোঁ সেইটোৱে সমসংখ্যক বাহু থকা দুটা বহুবোজ সদিচ হ'ব যদিহে সিহঁতৰ অনুপ কোনবিলাক ডেছ ডেছত কি হ'ব তেন্তে সমান হয় অনুপ কোনবিলাক প্ৰথম কণ্ডিশ্যনটোতে কৈছিলোঁ সমান হ'ব লাগিব আৰু কি কৈছে ছেকেণ্ড বি টোত কৈছে চাৰি এটোত কি তেন্তে সমান আৰু বিটোত কি কৈছে সিহঁতৰ অনু বাহুবিলাক সমান নে সমানুপাতিক মানে মই কি কৈছিলোঁ একে অনুপাতত থাকিব লাগিব একে অনুপাতত থকা মানে কি সমানুপাতিক একে অনুপাতত থকা মানে কি অনুপাতটো সমান হ'ব লাগিব সম অনুপাত সম অনুপাত মানে কি অপশ্যন বিতকে কি আহিব সমান নেহে সমানুপাতিক আহিব হয় বাহুবোৰৰ বাহুবোৰ সমানুপাতিক হ'ব লাগিব কথাটো বুজি পালেনে বাহুবোৰ কি হ'ব লাগিব সমানুপাতিক হ'ব লাগিব তেন্তে লাইনটো কি হ'ব সমসংখ্যক বাহু থকা দুটা বহুবোৰ সদিচ হ'ব যদিহে সিহঁতৰ অনুপ কোনবিলাক সমান হয় আৰু সিহঁতৰ অনুপ কোনবিলাক বাহু বাহুবিলাক সমানুপাতি এতিয়া নেক্সট ইয়াৰ পাছতো চোৱা এইকেইটা গম পালা বুলি ভাবিছোঁ ইয়াৰ পাছতো চোৱা তলত উল্লেখ কৰা বিলাকৰ দুটা ভিন্ন উদাহৰণ দিয়া তলত উল্লেখ কৰা বিলাকৰ দুটা ভিন্ন উদাহৰণ দিব কৈছে প্ৰথমটোত কি কৈছে চোৱা এযোৰ সদিশ্চিত্ৰ দুটা ভিন্ন উদাহৰণ দিয়া এযোৰ সদিশ্চিত্ৰ তোমাক এযোৰ এযোৰ সদিশ্চিত্ৰ উদাহৰণ দিব কৈছোঁ সদৃশ্চিত্ৰ মানে কি আছিলে দেখিবলৈ একেই কি উদাহৰণ দিব পাৰিবা তুমি কি দিব পাৰিবা ভিন্ন ব্যাসাৰ্ধ দুটা বৃত্ত ক'ব পাৰিবানে কাৰণ বৃত্ত দুটা ব্যাসাৰ্ধ বেলেগ বেলেগ হ'লেও সিহঁত কি হ'ব দেখিবলৈ একেই হ'ব আৰু তাৰ ফলত কি হ'ব সিহঁত সদৃশ হ'ব তেন্তে মই ইয়াত কি লিখিব পাৰিম উদাহৰণত ভিন্ন ব্যাসাৰ্ধ দুটা বৃত্ত হয়নে ন যিকোনো ব্যাসাদ্যৰ দুটা বৃত্ত ভিন্ন ব্যাসাদতকৈ লিখা যিকোনো ব্যাসাদ্যৰ দুটা বৃত্ত ধৰি লোৱা এইটো এটা সৌ ব্যাসাদ্য লৈছোঁ এটা ডাঙৰ বৃত্ত লৈ ব্যাসাদ্যৰ বৃত্ত লৈছোঁ সেইকেইটা কি হ'ব সদায় সদৃশেই হ'ব তেন্তে এযোৰ সদৃশ চিত্ৰ উদাহৰণত কি লিখিলোঁ যিকোনো ব্যাসাদ্যৰ দুটা বৃত্ত নেক্সটটোত কৈছে এযোৰ এযোৰ বিষ অসদৃশ চিত্ৰ অসদৃশ মানে যি সদৃশ নহয় অসদৃশ চিত্ৰ ধৰি লোৱা এটা বৃত্ত লৈছা এটা ট্ৰিভুজ লৈছা এই ট্ৰিভুজ এই বস্তুকেইটা সদৃশ হ'ব জানো দেখিবলৈ কেতিয়াবা একে হ'ব জানো এইটো হ'ব গোল আৰু এইটো ট্ৰিভুজটো কেনেকৈ হ'ব ট্ৰিভুজৰ নিচিনা হ'ব তেন্তে এইকেইটা কেতিয়াও সদৃশ নহয় তেন্তে এযোৰ অসদৃশ চিত্ৰত কি লিখিব পাৰিম এটা বৃত্ত আৰু এটা যিকোনো লিখিব পাৰা তোমালোকে মনলৈ যি আহে সেইটোকে লিখিবা এটা বৃত্ত আৰু এটা খালী হয়নে নহয় এইটো মিলাই চাই ল'বা আৰু নিজৰ মতে ভাবিয়ে পাবা তোমালোকে এটা টিভুজ যদি মই এটা বৃত্ত আৰু এটা টিভুজ লওঁ সেই বস্তুকেইটা কেতিয়াও সদৃশ নহয় কেতিয়াও নহয় ঠিক আছে কাৰণ বৃত্তটো গোল হ'ব আৰু ত্ৰিভুজটো কি হ'ব ত্ৰিভুজৰ দৰে হ'ব তেন্তে সেইকেইটা কেতিয়াও সতিজ নহয় তেন্তে এযোৰ সদৃশ্চিত্ৰত মই কি লিখিলোঁ যিকোনো ব্যাসাদৰ দুটা বৃত্ত তোমালোকে যিকোনো লিখিব পাৰা যিকোনো দুটা সমবাহু ত্ৰিভুজো লিখিব পাৰা কেলৈ সমবাহু ত্ৰিভুজবোৰ সদিশ হয় যিকোনো লিখিব পাৰা যিকোনো দুটা যি যিকোনো দুটা বৰ্গ লিখিব পাৰা সেইটোও সদৃশ হয় আৰু এযোৰ অ অধিশ্চিত্ৰ ধৰি লোৱা এটা এটা চতুৰ্ভুজ আৰু এটা ত্ৰিভুজ সেইটোও অধিশ্চিত্ৰ যিকোনো লিখিব পাৰে এতিয়া তলত কি কৈছে ছাৰ লাষ্টৰ কুৱেশ্যনটোত কি কৈছে ছাৰ তিনি নম্বৰ কুৱেশ্যনটোত তলত দিয়া ছটুভোজ দুটা সদৃশ হয়নে নহয় উল্লেখ কৰা নহয় উল্লেখ কৰা দুটা ছবি দিয়া আছে ছবি কেইটা আমাক সদৃশ হয়নে নহয় সুধিছে বহুভোজ দিয়া আছে বহুভোজকেইটা সদি সদৃশ হয়নে নহয় প্ৰথমটোত দিয়া আছে পি কিউ আৰ এছ ওৱান পইণ্ট ফাইভ ওৱান পইণ্ট ফাইভ ওৱান পইণ্ট ফাইভ ওৱান পইণ্ট ফাইভ আৰু মানে বাহুবৰ দৈৰ্ঘান পইণ্ট ফাইভ চেণ্টিমিটাৰ ইয়াত দি আছে এ বি চি ডি ইয়াত থ্ৰী চেণ্টিমিটাৰ থ্ৰী চেণ্টিমিটাৰ থ্ৰী থ্ৰী চেণ্টিমিটাৰ এতিয়া ছবিকেইটা সদৃশ হয়নে নহয় সুধিছে মানে এই চতুভোজকেইটা সদৃশ হয়নে নহয় সুধিছে এতিয়া এনেধৰণে যদি আমাক তুলনা কৰিবলৈ কয় তুমি সংজ্ঞালৈ যাবাগৈ আমি সংজ্ঞা কি পঢ়িছিলোঁ দুটা বহুভোজক সদৃশ বুলি ক'ব প্ৰথম সংখ্যাটো পঢ়িছিলোঁ প্ৰথমটোত কণ্ডিশ্যন পঢ়িছিলোঁ সিহঁতৰ অনুপ কোনবিলাক সমান হ'ব লাগিব ছেকেণ্ডত পঢ়িছিলোঁ সিহঁতৰ অনুপ বাহুবিলাকৰ অনুপাত সমান হ'ব লাগিব দুয়োটাই হ'ব লাগিব আৰু মই তাত কৈছিলোঁ দুটাই কণ্ডিশ্যন হ'ব লাগিব এটা হ'লে এটা যদি ফুলফিল হ'ল আনটো যদি না হোৱা তেতিয়া আমাৰ নহ'ব দুয়োটাই হ'ব লাগিব ইয়াত চোৱাচোন প্ৰথম কণ্ডিশ্যনটো কি আছিলে কোনবিলাক সমান হ'ব লাগিব অনুপ কোনবিলাক ইয়াত পি কোনটো চোৱাচোন পি কোনটো আমাৰ এইটো এইটো কোন তোমালোকে দেখিলে গম পাবা নবৈতকৈ সৰু কোন নে ডাঙৰ কোন এইটো নবৈতকৈ সৰু কোন কিন্তু এইটো কোন কি নব্বৈ ডিগ্ৰী কোন তেনেহ'লে পি কোনটোৰ লগত এই কোনটো সমান হয় জানো পি লগত এই কোনটো সমান নহয় ঠিক তেনেকৈ কিউৰ লগত বি কোনটো সমান হয় জানো কিউৰ লগত বি কোনটো সমান নহয় ঠিক তেনেকৈ আৰৰ লগত এংগুল চিটো সমান নহয় ঠিক তেনেকৈ এছৰ লগত এংগুল ডিটো সমান নহয় মানে অনু কোনখিনি সমান নাপালোঁ সমান নাপালোঁ মানে কি এই ট্ৰিভুজকেইটা সদৃশ হ'ব জানো চৰি এই চতুভুজকেইটা সদৃশ হ'ব জানো চতুভুজকেইটা কেতিয়াও সদৃশ হ'ব নোৱাৰে কাৰণ আমাৰ সদৃশ হোৱা প্ৰথম কণ্ডিশ্যনটোত কি আছিলে ট্ৰিভুজ মানে ছটুভোজকেইটা কোনখিনি সমান হ'ব লাগিব ছেকেণ্ডটোত ছেকেণ্ডটোত যদি সেইটো ছেটিছফাই হয় তেতিয়া আমি ছেকেণ্ডটোলৈ যাম আৰু ছেকেণ্ডটোত চাব লাগিব বাহুবিলাকৰ অনুপাত সমান হৈছে ইয়াত প্ৰথমটোৱে ছেটিছফাই নহ'ল তেন্তে এইটো সতীজ হ'ব জানো নহয় ইয়াত ছেকেণ্ডটো চেটিফাই হৈ যাব ছেকেণ্ডটো কেনেকৈ ছেটিছফাই হৈছে মই দেখাই দিছোঁ চোৱা এইফালে ওৱান পইণ্ট ফাইভ আছে এইফালে বাহুডালৰ অনুপাত থ্ৰী আছে যদি উলিওৱা এইটো ওৱান পইণ্ট ফাইভ ওৱান ওৱান বাই টু যাব মানে ওৱান পইণ্ট ফাইভক ওৱান পইণ্ট ফাইভ এবাৰ যাব আৰু ওৱান ঠিক কেইবা যাব যাব দুবাৰ যাব অনুপাতটো পাব ওৱান বাই টু পাবা ঠিক তেনেকৈ এডাল বা এইডাল ল'লোঁ ওৱান বাই টু পাবা এইডাল বা এডাল ল'লোঁ ওৱান বাই টু পাব এইডাল বা এইডাল ল'লোঁ ওৱান বাই টু পাবা মানে অনুপাতটো সমান হৈছে মানে ছেকেণ্ড কণ্ডিশ্যনটো ছেটিছফাই হৈছে কিন্তু প্ৰথমটোৱে আমাৰ ছেটিছফাই নহ'ল প্ৰথম কণ্ডিশ্যনটো কোনটো আছিলে কোনবিলাক সমান হ'ব লাগে সেইটোৱে চেটিছফাই নহ'ল আৰু মই কৈছিলোঁ দুটা কণ্ডিশ্যন একেলগে চেটিফাই হ'ব লাগিব তেতিয়াহে আমাৰ দুটা ছবিক সদিজ বুলি ক'ব তেন্তে এই ছবি কেইটা কি হয় সদিশ্চিত নহয় লিখি দিয়া তেন্তে আনচাত কি লিখিবা আনচাৰত কি লিখিবা উক্ত উক্ত বহুভোজকেইটা উক্ত বহুভোজকেইটা বা চতুভোজ বুলি দিছে চতুভোজ লিখা উক্ত চতুভোজকেইটা সদৃশ নহয় সদৃশ নহয় নহয় আৰু আমি দেখিবলৈ একে নহয় তেনেকৈও ক'ব পাৰোঁ দেখিবলৈ একে নহয় সদৃশ নহয় কাৰণ সিহঁতৰ অনুৰূপ কোনবিলাক অসমান সিহঁতৰ অনুপ কোণবিলাক কি অসমান সমান নহয় যদি সমান হ'লহেঁতেন তেতিয়া আমি ছেকেণ্ড কণ্ডিশ্যনলৈ গ'লোহেঁতেন আৰু ইয়াত ছেকেণ্ড কণ্ডিশ্যন ছেটিছফাই হৈছিলে তেতিয়া হ'লহেঁতেন কিন্তু ইয়াত প্ৰথম কণ্ডিশ্যনটোৱেই নহ'ল উত্তৰ চতুৰ্ভুজকেইটা সদৃশ নহয় কাৰণ সিহঁতৰ অনুপ গোণবিলাক সমান নহয় আশা কৰিছোঁ তোমালোকে ভিডিঅ'টো ভাল পালা ইয়াৰ পাছৰ পৰা মই ত্ৰিভুজৰ মৌলিকতা উপবাদ্য মানে থেলচৰ উপবাদ্যটো আলোচনা কৰিম তাৰপাছতে এক্সাৰচাইজ ছিক্স পইণ্টটো আলোচনা কৰিম আজিৰ ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ